মই বৰ্তমান উপস্থিত আছোঁ নুমলীগড় কাষৰীয়া মৰঙী মৌজাৰ 3 নং কৈৱৰ্তৰ ধনশ্ৰী নৈৰ কাষত মই বৰ্তমান উপস্থিত আছোঁ। যিহেতু এটা কথা ক'ব লাগিব, মৰঙী মৌজাত কৃষকসকলে দীৰ্ঘদিনৰ পৰা হাতীৰ সমস্যা, এই হাতীৰ উপদ্ৰৱৰ বাবে তেওঁলোকৰ খেতিপথাৰসমূহ খেতি বাতি কৰিবলৈ এৰি দিছিল আৰু শ শ বিঘা কৃষিভূমি চন পৰি ৰোৱা দেখা গৈছিল। আৰু তেনে সময়তে নুমলীগড় শোধনাগাৰৰ পৃষ্ঠপোষকতাত মৰঙীৰ কৃষক অধিকাৰ সমিতিৰ উদ্যোগত ৰঙালাও খেতি কৰিবলৈ সিদ্ধান্ত লৈছিল আৰু সেই কাৰ্যসূচীৰে আজি শুভাৰম্ভণি অনুষ্ঠান। মোৰ সহযোগীৰ সৈতে আমি এই শুভাৰম্ভণি অনুষ্ঠানত উপস্থিত আছোঁ। মোৰ সহযোগীয়ে দেখুৱাব এনেধৰণে আচলতে এই 3 নং কৈৱৰ্তত কৃষকসকলক সকাহ দিয়াৰ উদ্দেশ্যেৰে নুমলীগড় শোধনাগাৰৰ পৃষ্ঠপোষকতাত আৰু কৃষক অধিকাৰ সমিতি মৰঙীৰ উদ্যোগত কৃষকসকলৰ সকাহ দিয়াৰ উদ্দেশ্যে শ শ বিঘা চন পৰি ৰোৱা কৃষিভূমিৰ ৰঙলাও খেতিয়ে যাতে এই কৃষকসকলক কিছু সকাহ দিব পাৰি, উপকৃত হ'ব পাৰি, সেই উদ্দেশ্যেৰে এই কাৰ্যসূচী হাতত লৈছে। আৰু এটা কথা ক'ব লাগিব, এই কৃষিভূমিসমূহতে মৰঙীৰ কৃষকসকলে খেতি বাতি কৰি নিজৰ পৰিয়াল পোহপাল দি অহা দেখা গৈছিল। তেনে সময়তে কিন্তু হাতীৰ উপদ্ৰৱৰ বাবে, হাতীৰ যি সমস্যা, এই সমস্যাৰ বাবে মৰঙী কৃষকসকলে এই পথাৰসমূহত বা এই কৃষিভূমিসমূহত খেতি বাতি কৰিবলৈ এৰি দিয়া দেখা গৈছিল। আৰু তেনে সময়তে নুমলীগড় শোধনাগাৰ আৰু এই মৰঙী কৃষক অধিকাৰ সমিতিৰ খুব এক আদৰণীয় পদক্ষেপ। আমাৰ সৈতে এই উদ্যোক্তাসকল আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিম। আৰু নুমলীগড় শোধনাগাৰৰ মহাপ্ৰবন্ধক মিণ্টু কুমাৰ সন্দিকৈ আছে, আমি তেওঁৰ সৈতে কিছু কথা পাতিবলৈ চেষ্টা কৰিম। খুব এটা আদৰণীয় পদক্ষেপ, যিহেতু এই মৰঙী মৌজাত এটা কৃষকৰ খুব ডাঙৰ এটা সমস্যা আছিল, কি ক'ব আপুনি? হয়, এই যিটো মৰঙী যিটো কৃষি প্ৰধান অঞ্চল বা আমাৰ যিটো ধনশ্ৰী নৈৰ পৰিয়া যিটো অঞ্চল, কৃষিৰ কাৰণে খুব ভাল, কিন্তু বিভিন্ন সমস্যাৰ কাৰণে আমাৰ খেতিয়কসকলে কৃষি কাৰ্য আগবঢ়াই লৈ যাব পৰা নাই। আমি খেতিয়কসকলৰ লগত আলোচনা কৰি এই অঞ্চলটো কেনেকৈ কৃষিৰ বিভিন্ন ধৰণৰ কাৰ্যসূচীৰ মাজেদি আমাৰ গ্ৰাম্য অৰ্থনীতিটো সবল কৰিব পাৰি তাৰ কাৰণে ব্যৱস্থা ল'বলৈ চেষ্টা কৰি আছোঁ। আৰু তাৰে আজি এটা আৰম্ভণি হিচাপে আমি মৰঙী কৃষি অধিকাৰ সমিতিৰ লগত একেলগে মিলি আমাৰ কৃষকসকলক লৈ যে ৰঙালাও খেতিৰ কৰাৰ এটা প্ৰক্ৰিয়া আৰম্ভ কৰিছোঁ। দেখা গৈছে যে ছাৰ, মৰঙী মৌজাত হাতী উপদ্ৰৱৰ বাবে খেতিপথাৰসমূহত খেতি নকৰাৰ কাৰণে বহু কৃষকৰ মন ভাঙি গৈছিল, আপুনি কি ক'ব সেই খেতিয়কসকলক? হয়, আমাৰ সদায় বেয়া লাগে যে আমি মৰঙী পথাৰখন উদং দেখোঁ, হাতীৰ কাৰণে তেওঁলোকে খেতি কৰিব নোৱাৰে। এতিয়া হাতী মানুহৰ সংঘাতৰ মাজেৰে, সহ অৱস্থানৰ মাজেৰে আমি কৃষি কাৰ্যখিনি আগবঢ়াই লৈ গৈ কেনেকৈ আমি আগবাঢ়ি যাব পাৰোঁ তাৰ বাবে আমি ব্যৱস্থা লৈছোঁ। আমি ছ'লাৰ ফেঞ্চিঙৰো ব্যৱস্থা কৰিছোঁ আৰু হাতীৰ কাৰণে কি কৰিব পাৰি তেনেকুৱা ধৰণৰো আমি আলোচনা কৰি আছোঁ। গতিকে হাতী আৰু মানুহ দুয়োটাৰ সহ অৱস্থানৰ মাজেদি কেনেকৈ সামগ্ৰিকভাৱে অঞ্চলটোক আগবঢ়াই লৈ যাব পাৰি সেই বিষয়ে আমাৰ বিশদ পৰিকল্পনা আছে। আমি আশা ৰাখিছোঁ আমি সকলোৰে সহযোগ পাম গোটেই প্ৰচেষ্টাটো সাফল্যমণ্ডিত কৰিবলৈ। ধন্যবাদ। আচলতে এই যি খেতি কৰা হৈছে বিজ্ঞানসন্মতভাৱে খেতি তেওঁলোকে এই কাৰ্যসূচী লৈছে আৰু মোৰ সৈতে মৰঙী কৃষক অধিকাৰ সমিতিৰ উদ্যোক্তা আছে, তেওঁলোকৰ সৈতে কথা কিছু কথা পাতিবলৈ চেষ্টা কৰিম। কওকচোন, যিহেতু খুব এটা সুন্দৰ পদক্ষেপ লৈছে কৃষকসকলৰ বাবে, কি ক'ব? হয়, কৃষকসকলৰ বাবে নুমলীগড় শোধনাগাৰৰ তৰফৰ পৰা যি আদৰণীয় পদক্ষেপ লৈছে, সহায়ৰ হাত আগবঢ়াইছে, প্ৰথমে তেখেতসকলক আমি ধন্যবাদ জনাইছোঁ। আপোনালোক সকলোৱে যিহেতু উল্লেখ কৰিছেই যে এই অঞ্চলটো হাতী উপদ্ৰৱ অঞ্চল আৰু যোৱা বছৰ যিহেতু ইয়াত খেতি কৰিব পৰা নাছিল, মাটিবোৰ পৰিত্যক্ত অৱস্থাত আছিল আৰু কৃষকসকলে কৃষি কৰ্ম কৰিবলৈ খুব শংকাবোধ কৰি আছিল, যিহেতু হাতীৰ যি বন্য হাতীৰ যিটো উপদ্ৰৱ কৰিলেও তাৰ ফল নাপায়। যিহেতু আজি বীজ ৰোপণ কৰিছোঁ ৰঙালাও খেতি, ইয়াৰ পাছত সৰিয়হ খেতি 75 বিঘাত হ'ব, ঠিক তেনেকৈ অন্যান্য ৰবি শস্য খেতিসমূহ চলাই যাম। ধন্যবাদ। আৰু এজন উদ্যোক্তা আছে, আমি তেখেতৰ সৈতেও কিছু কথা পাতিব চেষ্টা কৰিম। যিহেতু বিজ্ঞানসন্মতভাৱে আপোনালোকে কৰিবলৈ চেষ্টা কৰিছে, কৃষকসকল উপকৃত হ'ব, কি ক'ব? অভাৱেই আৱিষ্কাৰৰ মূল। বন্যহস্তীয়ে যেতিয়া আমাৰ অঞ্চলবিলাকত ধান খাই পথাৰবিলাক তহিলং কৰিলে, তাৰপিছতে আমি নুমলীগড় শোধনাগাৰ কাষ চাপিলোঁ। প্ৰথম পৰ্যায়ত তেখেতলোকে আমাক চোলাৰ ফেঞ্চিং দিলে আৰু পৰ্যায়ক্ৰমে আলোচনা কৰি কৰি খেতি যাতে কৰিব পাৰোঁ তাৰ কাৰণে তেখেতে আমাক সহযোগিতা আগবঢ়াইছে, ট্ৰেক্টৰ দিছে, সাৰ দিছে, বীজ দিছে, এতিয়া আজি আমি আজি এইটো অৱস্থাত উপনীত হৈছোঁ। আৰু আশা ৰাখিছোঁ যে আমাৰ যিবিলাক কৃষক
কৃষকসকলে সকলে আমাৰ লগত সহযোগিতা কৰক আৰু আমি এই কৃষক অধিকাৰ সমিতিখনক আগবঢ়াই নিব লাগিব যাতে আমি এটা আমাৰ সপোন আছে যাতে আমাৰ গাঁৱৰ যিবিলাক ল'ৰা শিক্ষিত ল'ৰা সিহঁতি বেংগালোৰ মাদ্ৰাছ চেন্নাইলৈ নগৈ ইয়াতেই থাকি যাতে খেতি বাতি কৰি পৰিয়ালটো পোহপাল দিব পাৰে নিজেও স্বাৱলম্বী হ'ব পাৰে সেইটো এটা আমাৰ চিন্তা আছে হয় ধন্যবাদ এনেধৰণে আচলতে এই মৰঙীৰ যি কৃষকসকল আছে এই কৃষকসকলে দীৰ্ঘদিনৰ পৰা এই হাতীৰ সমস্যা আৰু হাতীৰ উপদ্ৰৱৰ বাবে তেওঁলোকে শ শ বিঘা মাটি তেওঁলোকৰ চন পৰি থকা দেখা গৈছিল আৰু সেই সময়তে নুমলীগড় শোধনাগাৰৰ পৃষ্ঠপোষকতাত আৰু মৰঙী কৃষক অধিকাৰ সমিতিৰ উদ্যোগত এই মৰঙীৰ কৃষকসকলক সকাহ দিয়াৰ উদ্দেশ্যে এনেধৰণে প্ৰায় দুশ বিঘাৰো অধিক কৃষিভূমিত তেওঁলোকে এই ৰঙালাও খেতি আৰম্ভ কৰি বিভিন্ন ধৰণৰ খেতি আৰু কৰা হ'ব বিজ্ঞানসন্মতভাৱে খেতি কৰাৰ এক তেওঁলোকে কাৰ্যসূচী লৈছে আৰু এয়া এক মৰঙীৰ কৃষকসকলৰ বাবে এক আদৰণীয় পদক্ষেপ বুলি ক'ব লাগিব যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।